नमस्कार বিধানৰ আন এটা খণ্ডলৈ সকলোকে স্বাগতম জনাইছো। আজিৰ বিধানত আলোচনা কৰিম মৌজুলৰ উপকাৰিতাৰ বিষয়ে। মৌ বহুতো গুণ আৰু পুষ্টিৰে সমৃদ্ধ। ইয়াক আয়ুৰ্বেদত বহুতো ৰোগ নিৰাময়ৰ বাবে ব্যৱহাৰ কৰা হৈছে। প্ৰাচীন কালত ইয়াক দেৱতাৰ অমৃত বুলিও কোৱা হয়। মৌৰ বিভিন্ন ধৰণে স্বাস্থ্যৰ বাবে উপকাৰিতা পোৱা যায়। ই দুৰ্বলতা আৰু বিভিন্ন ৰোগৰ বাবে দেহক ৰক্ষা দিয়াত সহায় কৰিব পাৰে। মৌয়ে কিছুমান লক্ষণ হ্ৰাস কৰিব পাৰে। মৌত পানী, কেলৰি, প্ৰটিন, কাৰ্বহাইড্ৰেট, ফাইবাৰ, চেনী, কেলছিয়াম, আইৰণ, মেগনেছিয়াম, ফসফরাস, পটাসিয়াম, সোডিয়াম, জিঙ্ক, মেঙ্গানিজ, তাম, সেলেনিয়াম, ভিটামিন সি, রিবোফ্লেভিন, নিয়াসিন, ফুলেট, কলিন আদি থাকে। মৌত আছে এন্টি অক্সিডেন্ট ক্ষমতা, যিয়ে দেহক নানা ঘাট প্রতিঘাটৰ পৰা ৰক্ষা কৰি বার্ধক্য ৰোগত সহায় কৰিব পাৰে। মৌৰ কেলৰিয়ে ৰক্তৰ হিমোগ্লোবিনৰ পৰিমাণ বঢ়ায় আৰু ফলত ৰক্তবর্ধক হয়। মৌত আন্তিক ৰোগত উপকাৰী। মৌক এককভাৱে ব্যৱহাৰ কৰিলে পাকস্থলীৰ বিভিন্ন ৰোগত উপকাৰ পোৱা যায়। মৌ দুৰ্বল শিশুসকলৰ মুখৰ ভিতৰত পাচনশীল ঘাঁৰ বাবে খুবেই উপকাৰী। মৌয়ে কোষ্ঠকাঠিন্য দূৰ কৰে, শৰীৰৰ বিভিন্ন ধৰণৰ নিখৰণ নিয়ন্ত্ৰণ কৰাত সহায় কৰে আৰু উচ্চতা বৃদ্ধি কৰে। ভিটামিন বি কমপ্লেক্স আৰু কেলছিয়াম সমৃদ্ধ মৌয়ে স্নায়ুবিক আৰু মস্তিষ্কৰ কলা সদৃশ কৰে, ৰক্ত পৰিশোধন কৰে, ভোক, হজম শক্তি আৰু ৰুচি বৃদ্ধি কৰে। যিসকলে ৰক্তহীনতাত বেছি ভোগে, বিশেষকৈ মহিলাসকলে, তেওঁলোকৰ বাবে নিয়মিত মৌ সেৱন কৰাটো অত্যন্ত ফলদায়ক। শিশুসকলক প্ৰতিদিনে অলপ পৰিমাণত মৌ খোৱাৰ অভ্যাস কৰিলে ঠাণ্ডা, কাহ, জ্বৰ প্ৰভৃতি সহজে নহয়। শৰীৰ আৰু হাওঁফাওঁক শক্তি কৰি ৰাখে মৌয়ে। জিভাৰ জৰতা দূৰ কৰে। মৌয়ে মুখৰ দুৰ্গন্ধ দূৰ কৰে, বাত বিষৰ উপশম কৰে, মূৰৰ বিষ দূৰ কৰে, শিশুৰ দৈহিক গঠন আৰু ওজন বৃদ্ধি কৰে। কাহ, হাঁপানী আৰু ঠাণ্ডাজনিত ৰোগত বিশেষ উপকাৰী মৌ। মুখৰ ভিতৰত হোৱা ঘাট মৌ লগালে সুফল পোৱা যায়। ইয়াত থকা জীৱাণুনাশক গুণৰ বাবে দেহত হোৱা বিভিন্ন সংক্ৰমণজনিত ৰোগত মৌ উপকাৰী। নিদ্ৰাহীনতাত ভোগা লোকৰ বাবেও মৌ উপকাৰী, কাৰণ ইয়াত থকা এবিধ এমিন এচিডে টোপনি অহাত সহায় কৰে। প্ৰিয় দৰ্শক, এয়াই আছিল আজিৰ দিনটোৰ বিধান। প্ৰত্যেক দিনাৰ দৰে আপোনালোকৰ সুস্বাস্থ্যৰ বাবে মই লৈ আহিম নতুন নতুন প্ৰতিবেদন। গতিকে চাই থাকিব ঈশান নিউজ। Thank you.